নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ 677টা নতুন পদ খালী হৈছে, যিকেইটাৰ বাবে মিনিমাম কোৱালিফিকেশ্যন ৰাখিছে মাথো মেট্ৰিক পাছ। গোটেইখিনি তথ্য 2 মিনিটৰ ভিতৰতে আপোনালোকে ভিডিঅ'টোত পাব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইণ্টেলিজেণ্ট ব্যুৰোৰ ফালৰ পৰা এই ভেকেঞ্চিটো আহিছে। ইয়াতে ছিকিউৰিটি এছিষ্টেণ্ট আৰু MTSৰ পদ খালী হৈছে। তো এই পদকেইটাৰ ভিতৰত ছিকিউৰিটি এছিষ্টেণ্ট বা মটৰ ট্ৰেন্সপৰ্ট যিখিনি পোষ্ট, ইয়াতে আছে মুঠ 362টা পোষ্ট। আৰু এই 362টাৰ 10টা পোষ্ট আপোনালোকে গুৱাহাটীতে পাব, গুৱাহাটীতো পোষ্টিং পাব পাৰে আপোনালোকে। আৰু কেটেগৰী ৱাইজ ভগাই দিছে, সেইখিনি আপোনালোকে আমাৰ ৱেবছাইটলৈকে আহি চাই ল'ব। দৰমহাৰ নিৰীক্ষটো ৰাখিছে 21,000-69,100, বয়সৰ সময়সীমা আপ টু 27 বছৰলৈকে। তাৰোপৰি OBCৰ বাবে 3 বছৰ, SC ST ৰ বাবে 5 বছৰ, PWDৰ বাবে 10 বছৰ এজ ৰিলেক্সেশ্যন থাকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰিত। শিক্ষাগত অৰ্হতা চাওক, মেট্ৰিক পাছ, আৰু ইয়াতে আপুনি যিখন ৰাজ্যৰ পৰা এপ্লাই কৰে সেই ৰাজ্যৰ ডমিচাইল চাৰ্টিফিকেট বা আমাৰ ক্ষেত্ৰত PRC চাৰ্টিফিকেটখন থাকিব লাগিব। আৰু এই পোষ্টটোৰ বাবে অকণমান এক্সট্ৰা কোৱালিফিকেশ্যন বিচাৰিছে, যেনে LMV লাইচেন্স আপোনাৰ থকাটো প্ৰয়োজন, আৰু আপোনালোকে সৰু সুৰা মটৰ মেকানিজিম জনাটো প্ৰয়োজন, যেনে গাড়ীখনৰ কিবা এটা প্ৰব্লেম হৈছে সেইটো জানিব লাগিব। নেক্সট পোষ্টটো হৈছে MTS বা মাল্টি টাস্কিং ষ্টাফ, জেনেৰেল পোষ্ট হয়, 315টা পোষ্ট আছে। আৰু এইখিনি পোষ্টৰ বাবে দৰমহাৰ নিৰীক্ষটো অকণমান কম, সেই পোষ্টটোতকৈ 18,000-56,900, আৰু বয়সৰ সময়সীমাও অকণমান কম, 18-25 বছৰ। OBC 28লৈকে পাৰিব, SC ST 30লৈকে পাৰিব, আৰু PWD হ'লে আপ টু 35 ইয়াৰ্চলৈকে এপ্লাই কৰিব পাৰিব, যিহেতু 10 বছৰ এজ ৰিলেক্সেশ্যন থাকে। আৰু ইয়াতে শিক্ষাগত অৰ্হতা মাথো মেট্ৰিক পাছ হ'লেই হৈ যাব, অন্যান্য কোনো কোৱালিফিকেশ্যন বিচৰা নাই। ডমিচাইল চাৰ্টিফিকেটখন আপোনালোকে দিব পাৰিব, ভোটাৰ আইডি বা PRC তেনেকুৱা ধৰণৰ যিকোনো দি দিলেই হৈ যাব। আৰু ইয়াতে এইখিনি পোষ্টৰ ক্ষেত্ৰত আবেদন মাচুল পে' কৰিব লাগিব আপোনালোকে। আবেদন মাচুল 500 টকা জেনেৰেল OBCৰ বাবে, অন্যান্য কেণ্ডিডেটৰ বাবে 450 টকা। অনলাইন এপ্লাই 14 অক্টোবৰৰ পৰা আৰম্ভ হৈছে, 13 নৱেম্বৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো এইখিনি আছিলে আপোনালোকক জনাবলগীয়া। আৰু আগন্তুক অসম পুলিচ বা ADRE আৰু অন্যান্য যিবোৰ ভেকেঞ্চি আহিব, তাৰ বাবে যদি অসমীয়া আৰু ইংৰাজী মাধ্যমৰ PDF বিচাৰে, assamgkpedia.com ভিজিট কৰিব। 40,000 প্ৰশ্ন উত্তৰ ইংৰাজী মাধ্যমত মাথো 400 টকাতে আপোনালোকে PDF হিচাপে কিনিব পাৰে, আৰু অসমীয়া মাধ্যমত 37,500 প্ৰশ্ন উত্তৰ 449টকাত কিনি ল'ব পাৰে। ডেছক্ৰিপশ্যনতো লিংক দি দিছোঁ, চাই ল'ব। ধন্যবাদ।